হয়, মই বর্তমান উপস্থিত আছো শিবসাগর জিলা পরিবহন কার্যালয়ের চৌহদত। এই জিলা পরিবহন কার্যালয়ের অন্তর্গত এনফোর্সমেন্ট বিভাগ। এই এনফোর্সমেন্ট বিভাগের বিরুদ্ধে বর্তমান কেতবোর গুরুতর অভিযোগ উত্থাপন হয়েছে। রাজহ সংগ্রহ বৃদ্ধির স্বার্থতে কেবল ঊর্ধ্বতম কর্তৃপক্ষক সন্তুষ্ট করবলে একাংশ যান বাহন চালকরপরা চালকর যে অনুজ্ঞাপত্র তথা ড্রাইভিং লাইসেন্স নথকা বলে ভুয়া অভিযোগ দাখিল করে ভুয়া জরিমনা প্রস্তুত করে বাৰুকৈ লুণ্ঠন চলোৱাৰ গুৰুতৰ অভিযোগ উত্থাপন হৈছে। মোৰ হাতত এখন জৰিমনা প্ৰস্তুতৰ এখন চালান আছে। এইখনত স্পষ্ট আছে এগৰাকী যান বাহন চালক আচলতে তেওঁ যান বাহন চলাই থকা অৱস্থাত ফটো তুলি ড্রাইভিং লাইসেন্স চেকিং নকৰাকৈ তেওঁৰ ড্রাইভিং লাইসেন্স নথকা বুলি তেওঁলোকে চালান প্রস্তুত কৰি জরিমনা বিহিবলৈ যি নির্দেশ তেনে ধৰণৰ প্ৰেৰণ কৰিছিলে তাৰ পিছতে পোহৰলৈ আহিছে এনে ধৰণৰ ঘটনা। মই দেখুৱাইছোঁ, এইটো হৈছে জিলা পৰিবহণ বিষয়াৰ কাৰ্যালয় আৰু এই কাৰ্যালয়টোৰ অন্তৰ্গত এনফোর্সমেন্ট বিভাগে বৰ্তমান জধে মধে চালান প্রস্তুত কৰি ভুয়া চালান প্রস্তুত কৰি জরিমনা আচলতে মিছা অভিযোগেৰে জরিমনা বিহিবলৈ উঠি পৰি লগা বুলি এওঁলোকৰ ওপৰত এই এনফোর্সমেন্ট বিভাগৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ উত্থাপন কৰিছে একাংশ যান বাহন চালকে। যি সময়ত পৰিবহণ মন্ত্ৰীগৰাকীয়ে আচলতে যি জাগৰণ যাত্ৰা আচলতে পথ সুৰক্ষাৰ জনজাগৰণ যাত্ৰা তেওঁলোকে আৰম্ভ কৰিছে সেই সময়তে এই এনফোর্সমেন্ট বিভাগৰ বিৰুদ্ধে উঠিছে গুৰুতৰ অভিযোগ। এগৰাকী ব্যক্তি আছে কি ক'ব, কেৱল ৰাজহ বৃদ্ধিৰ স্বাৰ্থত আচলতে চালকসকল একাংশ চালকৰ পৰা অবৈধভাৱে সংগ্ৰহ কৰিছে জৰিমনা, কি ক'ব? চাওক, এনফোর্সমেন্ট পৰিবহণ বিভাগটো এতিয়া ভূতৰ ওপৰত দানত পৰা নিচিনা হৈছে। তেখেতলোকে ৰাজহ সংগ্ৰহৰ কাৰণে জনসাধাৰণক ইমান তললৈকে ইমান নিম্নভাৱে অৰ্থনৈতিকভাৱে তেখেতলোকে ৰাজহ তুলিবৰ কাৰণে অত্যাচাৰ কৰা নিচিনা হৈছে। যিয়ে নেকি আপুনি এজন যদি হেলমেটবিহীনভাৱে কোনোবা এজনে যদি গাড়ী চলাই আছে, মটৰচাইকেল চলাই আছে বা ছিট বেল্ট লগোৱা নাই, তেখেতক ৰাখি পিনে তেখেতলোকে জৰিমনা বিহা নাই, কিন্তু তেখেতলোকক অজ্ঞাতে বেক চাইডে বা ফটো মাৰি তেখেতলোকে জৰিমনা দিয়ে। আৰু তাতোতকৈ ডাঙৰ কথাটো হ'ল যে আপুনি শিৱসাগৰত দেখিছে যি য'ত ফটো মাৰে তেওঁটো জ্ঞাত নহয়, যিজন চালক জ্ঞাত নহয়, অজ্ঞাতভাৱে ফটো মৰাৰ পিছত তেখেতে যে লাইচেন্স নাইকিয়া সেই কথাটো তেখেতলোকে অৱগত নহয়। কিন্তু লাইচেন্সৰ যি 5,000 টকা ফাইন, সেই 5,000 টকাৰ ফাইনটো তেখেতলোকে ইয়াত জৰিমনাত লগাই দিয়ে। কিন্তু তাৰপিছত এনেকুৱা ধৰণৰ শিৱসাগৰতো বহু মানুহ আছে, আজি সচেতন মানুহ দুই এজনে যেতিয়া আপোনাৰ 1 চনত পোৱা লাইচেন্সখন যেতিয়া আপুনি 5 চনত যেতিয়া ফটো মাৰে তেন্তে 4 চনৰ আগত পোৱা লাইচেন্সখন থকা মানুহজনক যেতিয়া জৰিমনা বিহিছে কোনো ধৰণৰ ৰাখি নোলোৱাকে ৰখাই নোলোৱাকে তেখেতলোকে জৰিমনা বিহিছে ঊৰ্ধ্বতম কৰ্তৃপক্ষক খোজ ৰাখিবৰ কাৰণে, নেতৃত্ব সদায় চকী বাহাল ৰাখিবৰ কাৰণে, চৰকাৰক সন্তুষ্ট প্ৰকাশ কৰিবৰ কাৰণে যি ধৰণে তেখেতলোকে কাৰোবাৰ চলাইছে, ব্যৱসায় চলাইছে, সেইটোত আমি কেতিয়াও মানি নলওঁ। শিৱসাগৰ জিলা অনুসূচিত জাতি ছাত্ৰ সন্থাৰ তৰফৰ পৰা সমগ্ৰ ৰাইজক অনুৰোধ জনাইছোঁ যাতে সজাগ হওক, আপোনাৰ কি কাৰণে এই জৰিমনা বিহা হ'ল তাৰ ওপৰত আপুনি নিজে প্ৰস্তুতি চলাব লাগিব। আৰু মই বিভাগীয়কো অনুৰোধ জনাইছোঁ য'ত আপুনি ফটো মাৰিব তাত যাতে জ্ঞাত নহ'লেও লোকেশ্যনটো যাতে স্পষ্ট ভাগে থাকে কোন জেগাত তেখেতক ফটো মৰা হ'ল। আৰু লগতে এটা কথা মই অনুৰোধ জনাইছোঁ যে ৰাজহ তুলিব লাগে বুলিয়ে যেন ইমান শোষণ টাইপৰ যে ৰাজহ নুতুলে তাৰ প্ৰতি ঊৰ্ধ্বতম কৰ্তৃপক্ষক নজৰ দিবলৈ মই অনুৰোধ জনালোঁ। হয়, হেলমেট পৰিধান নকৰাটো অতিকৈ বেয়া কথা, ছিট বেল্ট নমৰাটো আচলতে অতি বেয়া কথা, সেয়া আইন উলংঘন, যি জৰিমনা আইনমতে ল'ব লাগে সেয়া ল'ব পাৰে। কিন্তু ড্ৰাইভিং লাইচেন্স থকা লোকক ড্ৰাইভিং লাইচেন্স নাই বুলি ভুৱা অভিযোগ চেকিং নকৰাকৈ তেওঁলোকে মনে সাজি ভুৱা অভিযোগ প্ৰস্তুত কৰি ভুৱা চালান প্ৰস্তুত কৰাৰ যি কাৰ্য সংঘটিত কৰিছে এই এনফোর্সমেন্ট বিভাগে, এয়া বাৰুকৈ আচলতে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে, বিভিন্নজনে নিন্দা প্ৰকাশ কৰিছে। অনাগত দিনত যাতে এনেধৰণৰ ডকাইতিৰ দৰে কামত যাতে লিপ্ত নহয় এই এনফোর্সমেন্ট বিভাগ, তাৰ বাবে সকিয়নি দিছে দল সংগঠনে।